অসমৰ এইখন প্ৰথমখন পৌৰসভা এইবাৰ এবাৰৰ আমি অলৰেডি জিকিছোঁৱে। আমাৰ 7টা ৱাৰ্ড বিধান মন্দিৰ জয় হৈছে আৰু বাকী 3টা যি আছে সেইও আমি 100% ভোটতে জিকিম। 99 নহয়, 100% ভিতৰতে জিকিম। কোনোবাই ভুলতে দিলে দিব, কেণ্ডিডেটবিলাকৰো ভোট মানে সেই ৱাৰ্ডবিলাকত নাই আৰু তেওঁলোকৰ ফেমিলিবিলাকৰো নাই, গতিকে আমি 100% ভোটতে জিকিম আৰু এইখন মানে 100% আসন লৈ পৌরসভা গঠন হ'ব। অসমত অলৰেডি আমাৰ উত্তৰ গুৱাহাটীৰ যিখন পৌরসভা অলৰেডি আমাৰ পাইছোঁ আমি ভাৰতীয় জনতা পাৰ্টীয়ে, আৰু বাকী যি 3খন আছে সেইকেইখনো পাওঁ আমি। ৱাৰ্ড আছিল, এতিয়া আমাৰ এই অঞ্চলখিনি 4 নম্বৰ ৱাৰ্ডটো আমাৰ ৰুদ্ৰেশ্বৰ পঞ্চায়তত আছিল, তাৰ ভিতৰত এতিয়া উত্তৰ গুৱাহাটীৰ 10টা ৱাৰ্ড হৈছে। 10টা ৱাৰ্ডৰ আপোনাৰ 7টাতে আমি জয় হৈছোঁ আৰু আমি পৌৰসভা গঠন কৰিব পাৰিছোঁ, গতিকে এতিয়া 3টা ৱাৰ্ড আছে। 3টা ৱাৰ্ডত আমি 95%ৰ ওপৰত ভোট পাম আৰু বিধানসভাত আপোনালোকে দেখিছে যে ইয়াতো আমাৰ মানে সমূহ ৰাইজে মানে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক ভোট দিছিল আৰু আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে উত্তৰ গুৱাহাটীত যিমান উন্নয়নৰ কাম কৰিছে আৰু এই উন্নয়নৰ কামৰ প্ৰতিশ্ৰুতি হিচাপে ইয়াত আমি 90% ভোট আমাৰ পাব। 3জন প্ৰাৰ্থীয়ে 90%ৰ ওপৰত ভোট পাব। আপুনি ইলেকশ্যনৰ যিদিনাখন ৰিজাল্ট দিয়ে আপোনালোকে গম পাব যে 95%ৰ ওপৰত পাব, কাৰণ ইয়াত বিৰোধী বুলিবলৈ একো নাই, কোনো ধৰণৰ মানুহ ইয়াত বিৰোধীত নাইয়েই। গতিকে যিজন যি এজন দুজন উঠিছে কিবা নিজৰ ঘৰুৱা মানুহ উঠিছে, বিৰোধী বুলিবলৈ ইয়াত নাই। সকলো মানুহেই আমাৰ মুখ্যমন্ত্ৰীৰ আমাৰ কেণ্ডিডেট নহয়, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত আছে আৰু হিমন্ত বিশ্ব শৰ্মাক চাই আমাৰ সকলো মানুহে মানে আমাৰ প্ৰাৰ্থীকেইজনক লগত লৈ ভোট দিব আৰু 95% ওপৰত আমাৰ এই অঞ্চলত ভোট পাব। এইটো আপুনি নিশ্চিন্ত হৈ থাকক, যিদিনাখন ৰিজাল্ট দিয়ে আৰু সুন্দৰ এটা আমাৰ উত্তৰ গুৱাহাটীৰ 10টা ৱাৰ্ড হ'ব আৰু সুন্দৰ এখন উত্তৰ গুৱাহাটীৰ পৌৰসভা হ'ব আৰু অসমৰ ভিতৰত এই উত্তৰ গুৱাহাটীৰ পৌৰসভাখন আটাইতকৈ ধুনীয়া সুন্দৰ অসমৰ ভিতৰত এই পৌৰসভাপন হ'ব। কাৰণ উত্তৰ গুৱাহাটীখন এখন মানে কি বুৰঞ্জী প্ৰসিদ্ধ এইখন ঠাই, ইয়াত মানে দৌল গোবিন্দ মন্দিৰ, দীঘেশ্বৰী মন্দিৰ, অশ্লকান্ত মন্দিৰ, দীঘেশ্বৰী মা আছে, গতিকে এই উত্তৰ গুৱাহাটীৰ এই বুৰঞ্জী প্ৰসিদ্ধ আমাৰ এই যিখন ঠাই এটা সুন্দৰ মানে ঠাই আৰু ইয়াত যোনে জন্মগ্ৰহণ কৰে খুব মানে উত্তৰ গুৱাহাটীত যোনে জন্মগ্ৰহণ কৰে সেইখন পুণ্যস্থান বুলি কয়, গতিকে এই পুণ্যস্থানত আমাৰ এটা সুন্দৰ ধুনীয়া মানে পৌরসভা হব আৰু আমাৰ যিকেইজন কেণ্ডিডেট আছে আপোনালোকে চাব পাৰে, 10জন কেণ্ডিডেট খুব সুন্দৰ কেণ্ডিডেট, আমি সকলোৱে লগ লাগি আমি মুখ্যমন্ত্ৰীৰ হাত মজবুত কৰিম আৰু আমাৰ কৰিবলগীয়া ইয়াত একোই নাই, গোটেইখিনি কাম কৰিছে তেখেতে, ডি চি অফিচ আনি দিছে তেখেতে, এছপি অফিচ আনি দিছে তেখেতে, ব্ৰিজ আনি দিছে, গতিকে এইখিনি কাম কৰাৰ কাৰণে আমি মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ দিছোঁ আৰু তেখেতৰ আমি সুফল ৰাজনীতিক কামনা কৰিছোঁ। ধন্যবাদ। নিৰ্বাচন আহিলে মোৰ আমাৰ 4 নম্বৰ ৱাৰ্ডৰ আমাৰ যিখিনি ভোটাৰ আছে তেখেতসকলৰ আহ্বান সকলোৱে যাতে ওলাই আহি 6 তাৰিখৰ দিনাখন, 6 মাৰ্চৰ দিনাখন আহি ভোটদান কৰে আৰু আমাৰ মন্ত্ৰী মহোদয়ে যিখিনি কাম কৰিছে তেখেতক যাতে মৰমৰ স্বীকৃতি হিচাপে 95%ৰ ওপৰত ভোট দি জয়যুক্ত কৰে, এয়ে মোৰ অনুৰোধ। শংকা একো নাই, আমি নিশ্চিত, আমি জয়ী হোৱাটো নিশ্চিত, আমি খালি এইটো নিশ্চিত কৰিব বিচাৰিছোঁ যে আমি 95%ত জয়ী হ'ব পাৰোঁ, সেইটোহে আমাৰ শংকা, বাকী শংকা আমাৰ একো দেখা নাই।